নমস্কাৰ, মোৰ আজিৰ বক্তব্যৰ বিষয়বস্তু হৈছে পাঠ পৰিকল্পনাৰ উপাদানসমূহ। এতিয়া আপোনালোকে নিশ্চয় গম পাইছে পাঠ পৰিকল্পনা মানে কি। পাঠ পৰিকল্পনা মানে হৈছে শ্ৰেণীকোঠাত শিক্ষকজন বা শিক্ষয়িত্ৰীগৰাকী সোমোৱাৰ আগমুহূৰ্তত শ্ৰেণীকোঠাত কৰিবলগীয়া সকলো কাৰ্যক্ৰমণিকাৰ বিষয়ে সুশৃংখলভাৱে লিখি লোৱাটোৱে হৈছে পাঠ পৰিকল্পনা। এতিয়া এই পাঠ পৰিকল্পনাৰ উপাদানসমূহ কি জানিবৰ কাৰণে হ'লে কথা হ'ল উপাদান মানেনো কি। এতিয়া উপাদান হৈছে যিকোনো এটা বস্তু যিসমূহ পদাৰ্থৰ দ্বাৰা গঠিত হয় সেইখিনিকে তাৰ সেই বস্তুটোৰ উপাদান বুলি কোৱা হয়। এতিয়া আমি যদি বায়ুমণ্ডলৰ উপাদানৰ কথা ক'বলৈ যাওঁ, তেনেহ'লে বায়ুমণ্ডলত থকা বিভিন্ন প্ৰকাৰৰ গেছ আৰু জলীয় বাষ্প, ধূলিকণা, এইবোৰক বায়ুমণ্ডলৰ উপাদান বুলি ধৰা হয়। ঠিক তেনেকৈ বতৰৰ উপাদান হ'ল ৰ'দ, বৰষুণ, বতাহ, উষ্ণতা, এইবিলাক হ'ল বতৰৰ উপাদান। আৰু আনহাতে আমি যদি কিবা এটা বস্তু বনাবলৈ লৈছোঁ, ধৰক এটা পুতলা, সেই পুতলাটো বনাবৰ কাৰণে যিসমূহ সা সৰঞ্জাম দৰকাৰ হয় সেইখিনি হৈছে সেই পুতলাটোৰ উপাদানখিনি। এতিয়া সেইদৰে পাঠ পৰিকল্পনা বা পাঠ আঁচনিটো যুগুতাওঁতে আমি যিসমূহ নীতি নিয়ম পালন কৰিবলগীয়া হয়, যিসমূহ স্তৰ আমি মানি চলিবলগীয়া হয়, সেইখিনিয়ে হৈছে যি ইয়াৰ পাঠটোৰ বা পাঠ পৰিকল্পনাৰ উপাদান। এতিয়া পাঠ পৰিকল্পনা কৰিবৰ কাৰণে যিসমূহ শিতানত প্ৰণালীবদ্ধভাৱে লিখা যায় সেইসমূহকে ইয়াৰ উপাদান বুলি কোৱা হয়। এটা পাঠ পৰিকল্পনা প্ৰস্তুত কৰিবলৈ হ'লে আমি কিছুমান নীতি নিয়ম মানি চলিব লাগিব। সেই নীতি নিয়মসমূহে আমাক কিছুমান উপাদান নিৰ্ধাৰণ কৰি দিছে। এতিয়া সেই নিৰ্ধাৰিত উপাদানসমূহ হ'ল যে তথ্যৰ চিনাক্তকৰণ। আমি প্ৰথমে যেতিয়া এটা পাঠ পৰিকল্পনা কৰিবলৈ যাওঁ, সেই পাঠ পৰিকল্পনাটোৰ বিষয়ে তথ্যৰ চিনাক্তকৰণ কৰিব লাগে। এতিয়া তথ্যৰ চিনাক্তকৰণ বস্তুটোনো কি, আমি কিহৰ তথ্য দিম? এতিয়া এটা পাঠ পৰিকল্পনা কৰিবলৈ হ'লে আমি যিটো শ্ৰেণীত পঢ়াম, যিসকল ছাত্ৰ ছাত্ৰীক পঢ়াম, যেনেকুৱা পৰিৱেশত পঢ়াম, সেইটো জনাটো খুবেই দৰকাৰ। এতিয়া সেইকাৰণে ইয়াত বা তথ্য চিনাক্তকৰণ স্তৰত আমি এইসমূহ তথ্যৰ অৱতাৰণা কৰি, যেনে আমি যিখন বিদ্যালয়ত বা স্কুলত এই আমাৰ পাঠটো পঢ়াম, কোনটো শ্ৰেণীত পঢ়াম, ছাত্ৰ ছাত্ৰীৰ সংখ্যা কিমান হ'ব, তেওঁলোকৰ গড় বয়স কিমান হ'ব, এইবিলাক তথ্য আমি এই স্তৰত যোগান ধৰিম। আনহাতে আমি পঢ়োৱা বিষয়টো কি হ'ব, সেই বিষয়টোৰ বিষয়বস্তু কি হ'ব, আৰু ছাত্ৰজন বা শিক্ষকজনৰ নাম, এইসমূহ এই তথ্য চিনাক্তকৰণ স্তৰত বা এই প্ৰথম উপাদান হিচাপে আমি গণ্য কৰি পাঠ আঁচনিটো বনোৱাৰ প্ৰথমতে ইয়াক স্পষ্টভাৱে আমি উল্লেখ কৰি বা লিখিত ৰূপত ৰাখিম। তাৰ পিছতে হৈছে সাধাৰণ উদ্দেশ্য, ই হ'ল দ্বিতীয় উপাদান। পাঠ আঁচনি এটাৰ দ্বিতীয় উপাদান হৈছে সাধাৰণ শিক্ষণীয় উদ্দেশ্য। এতিয়া সাধাৰণ শিক্ষণীয় উদ্দেশ্যনো কি? সাধাৰণ শিক্ষণীয় উদ্দেশ্য হৈছে সেইসমূহ উদ্দেশ্য যে কোনো এটা বিষয় আমি কিহৰ কাৰণে পঢ়াম। এই সাধাৰণ উদ্দেশ্য আমি সাধাৰণতে বিষয়টোৰ ওপৰত ভিত্তি কৰিহে অৱতাৰণা কৰোঁ। ইয়াৰ পিছতে আহি পৰে শিক্ষণীয় সঁজুলিসমূহ। এতিয়া শিক্ষণীয় সঁজুলিসমূহকো আমি পাঠদান বা পাঠ পৰিকল্পনাৰ উপাদান বুলি ধৰি ল'ব লাগিব। শিক্ষণীয় সঁজুলিসমূহ পাঠ পৰিকল্পনাৰ তৃতীয় উপাদান। ই অতিকৈ প্ৰয়োজনীয় যিহেতু শিক্ষণীয় সঁজুলিৰ ব্যৱহাৰৰ অবিহনে এটা পাঠ সুচাৰুৰূপে আগুৱাই নিয়াটো একেবাৰেই অসম্ভৱ। কিছুমান বস্তু এই সাধাৰণ শিক্ষণীয় সঁজুলিৰে কিছুমান সঁজুলি সকলো শিক্ষকে ব্যৱহাৰ কৰে, সেইসমূহ সঁজুলি সদায় একেই থাকে। সেইকাৰণে ইয়াৰ ব্যৱহাৰৰ ওপৰত ভিত্তি কৰি
এই শিক্ষণীয় সঁজুলিসমূহক দুটা ভাগত ভাগ কৰা হৈছে। এটা হ'ল সাধাৰণ শিক্ষণীয় সঁজুলি, যিসমূহ সঁজুলি সকলো শিক্ষকে সকলো পাঠৰ বাবে ব্যৱহাৰ কৰে। আনহাতে বিশেষ শিক্ষণীয় সঁজুলি হ'ল সেইবোৰ সঁজুলি যিবোৰ সঁজুলি শ্ৰেণী বিশেষে, পাঠ বিশেষে, বিষয়বস্তু বিশেষে, বিষয় বিশেষে বেলেগ বেলেগ হয়। এতিয়া এই বিশেষ শিক্ষণীয় সঁজুলিসমূহ যুগুতাই লোৱাটো বা তৈয়াৰ কৰি লোৱাটো এজন শিক্ষকৰ দায়িত্ব। এজন শিক্ষকে, এজন দক্ষ শিক্ষকে পাঠ অনুযায়ী, পাঠৰ প্ৰয়োজন অনুসৰি এই বিশেষ শিক্ষণীয় সঁজুলিবোৰ ধুনীয়াকৈ যুগুতাই ল'ব পাৰে আৰু ধুনীয়াকৈ ব্যৱহাৰ কৰিব পাৰে। ইয়াৰ পিছতে আহে স্তৰসমূহ। এতিয়া এই স্তৰসমূহৰ কথা ক'বলৈ গ'লে আমি ক'ব লাগিব যে শিক্ষকজনে শ্ৰেণীকোঠাত সোমোৱাৰ পৰা শ্ৰেণীকোঠাটো সজাই লৈ পাঠ আৰম্ভ কৰি তাৰপিছত পাঠখিনি বুজোৱাই শেষত আকৌ সামৰণি মাৰি ওলাই অহালৈকে এই পাঠ পৰিকল্পনাসমূহ তিনিটা নিৰ্দিষ্ট স্তৰত ভাগ কৰা হৈছে। ইয়াৰে প্ৰথম স্তৰটো হৈছে প্ৰস্তাৱনা। এই প্ৰস্তাৱনা স্তৰত এজন শিক্ষকে বা এগৰাকী শিক্ষয়িত্ৰীয়ে যাৱতীয় সকলো সঁজুলি লৈ শ্ৰেণীকোঠাটোত প্ৰৱেশ কৰি জৰুৰী অনুসৰি শ্ৰেণীকোঠাটো সজাই লৈ কিছুমান প্ৰশ্নৰ অৱতাৰণা কৰা বা কিছুমান সাধুকথা বা কাহিনী কৈ ছাত্ৰ ছাত্ৰীৰ মনোযোগ আকৰ্ষণ কৰাৰ লগতে পূৰ্ব জ্ঞান পৰীক্ষা কৰি ছাত্ৰ ছাত্ৰীসকলক মনোযোগ আকৰ্ষণ কৰি ধুনীয়াকৈ পাঠটো ঘোষণা কৰালৈকে এই প্ৰস্তাৱনা স্তৰত অন্তৰ্গত কৰা হয়। এতিয়া কথা হ'ল পাঠ ঘোষণা। পাঠ ঘোষণা কৰাৰ লগে লগে শিক্ষকজনে বা শিক্ষয়িত্ৰীগৰাকীয়ে পাঠটোৰ নাম বোৰ্ডত লিখি দিয়াটো অতিকৈ জৰুৰী। বোৰ্ডত যেতিয়া পাঠটোৰ নাম লিখিব তাৰ পিছতে পাঠ এই প্ৰস্তাৱনা স্তৰটো অন্ত পৰে। ইয়াৰ পিছৰ স্তৰটো হ'ল উপস্থাপন, আৰু এই উপস্থাপন স্তৰটোৱে হ'ল আটাইতকৈ গুৰুত্বপূৰ্ণ তথা দীঘলীয়া। এটা শ্ৰেণীকোঠা এটা পিৰিয়ডত যদি 40 মিনিট সময় থাকে, তাৰে 5 মিনিট সময় যদি প্ৰস্তাৱনা স্তৰত ব্যৱহাৰ কৰা যায়, আকৌ 5 মিনিট সময় যদি পিছত সামৰণিৰ বাবে ব্যৱহাৰ কৰা যায়, বাকী থকা গোটেই 30 মিনিট সময় এই উপস্থাপন স্তৰটোৱে সামৰি লয়। আৰু এই স্তৰটোত অন্তৰ্গত উপাদানসমূহ হ'ল শিক্ষণীয় বিষয়বস্তু। এতিয়া শিক্ষণীয় বিষয়বস্তুসমূহ পাঠ আঁচনি বা পাঠ পৰিকল্পনাত স্পষ্টকৈ লিখি দিয়াটো খুবেই জৰুৰী। ধৰক কোনোবা এজনে সমাজ অধ্যয়নৰ শ্ৰেণীকোঠাত পৰিৱেশৰ বিষয়ে পঢ়াব, তেতিয়াহ'লে তেওঁ প্ৰথম হয়তো শিক্ষণীয় বিষয়বস্তুটো হ'ব পৰিৱেশৰ সংজ্ঞা। পৰিৱেশৰ সংজ্ঞা বা পৰিৱেশ মানেনো কি, এইটো এই শিক্ষণীয় বিষয়বস্তুটো স্পষ্টকৈ লিখিব লাগে। তাৰপিছত ইয়াৰ পিছতে লিখিব লাগে বিশেষ উদ্দেশ্য। বিশেষ উদ্দেশ্য এই শিক্ষণীয় বিষয়বস্তুৰ লগত জড়িত, সেয়েহে প্ৰত্যেকটো শিক্ষণীয় বিষয়বস্তুৰ লগত বিশেষ উদ্দেশ্যবোৰ বেলেগ বেলেগ হয়। এই বিশেষ উদ্দেশ্যসমূহ পাঠভেদে, শিক্ষণীয় বিষয়বস্তুভেদে বেলেগ বেলেগ হয়। এতিয়া যদিহে পৰিৱেশৰ সংজ্ঞা দিয়াটো আমাৰ প্ৰথম বিষয়বস্তু হয়, তেনেহ'লে তাৰ বিশেষ উদ্দেশ্যটো হ'ব যে ছাত্ৰ ছাত্ৰীসকলক পৰিৱেশৰ বিষয়ে জনাই দিয়া, পৰিৱেশৰ সংজ্ঞা কি তাক জনাই দিয়া। ইয়াৰ পিছতে শিক্ষকৰ কাৰ্যটো থাকে, আৰু সেই শিক্ষকৰ কাৰ্যৰ শিতানত গোটেই বিশ্লেষণ পৰীক্ষণ এইসমূহ স্পষ্টভাৱে লিখিব লাগে। তাৰপিছত ছাত্ৰ ছাত্ৰীৰ কাৰ্য, ছাত্ৰ ছাত্ৰীৰ কাৰ্যৰ ভিতৰত পৰে যে ছাত্ৰ ছাত্ৰীসকলে মনোযোগেৰে শুনিব, তেওঁলোকে শিক্ষকজনে বা শিক্ষয়িত্ৰীগৰাকীয়ে সোধা প্ৰশ্নৰ উত্তৰ দিব আৰু প্ৰয়োজন সাপেক্ষে প্ৰয়োজনীয় যিখিনি তথ্য সেইখিনি বহীত লিখি ল'ব। এইবিলাক বস্তু সদায় ছাত্ৰ ছাত্ৰীৰ কাৰ্যৰ শিতানত লিখি ৰাখিব লাগে। তাৰপিছত আমি উলিয়াব লাগে আকাংক্ষিত জ্ঞানৰ ফল। এই উপস্থাপন স্তৰৰ এটা বা উপস্থাপন যিটো উপাদানৰ এটা
সৰু ভাগ হৈছে আকাংক্ষিত জ্ঞানৰ ফল। এটা আকাংক্ষিত জ্ঞানৰ ফলনো কেনেকৈ ওলাব? এই বিষয়বস্তু যিটো শিক্ষণীয় বিষয়বস্তু বুলি আমি লৈছিলোঁ যে পৰিৱেশৰ সংজ্ঞা, এতিয়া সেইখিনি শিক্ষকজনে বুজাই দিয়াৰ পিছত যেতিয়া আমি সুধিম যে এতিয়া পৰিৱেশৰ সংজ্ঞা মানেনো কি, সেই প্ৰশ্নটোৰ উত্তৰ যদি শুদ্ধভাৱে দিব পাৰিব তেতিয়াহ'লে আমি গম পাম যে ছাত্ৰজনে বা ছাত্ৰীগৰাকীয়ে আমি ভবাৰ দৰে শিকিব পাৰিছে। এয়ে হৈছে আকাংক্ষিত জ্ঞানৰ ফল। এইখিনি হৈছে উপস্থাপন উপাদানৰ ভিতৰৰ সৰু ভাগ। ইয়াৰ পিছতেহে সামৰণি। এজন শিক্ষকে যেতিয়া শিকাব, উপস্থাপন স্তৰত এটা এটাকৈ ধুনীয়াকৈ শিক্ষণীয় বিষয়বস্তু বাছি লৈ তাৰ লগত জড়িত বিশেষ উদ্দেশ্য লিখাৰ পিছত সেই বিশেষ উদ্দেশ্যৰ অনুসৰি নিজে যেতিয়া সকলো ব্যাখ্যা কৰিব, তাৰপিছত যেতিয়া প্ৰশ্ন কৰিব, সেই প্ৰশ্নৰ উত্তৰ ছাত্ৰ ছাত্ৰীয়ে দিব বা আকাংক্ষিত জ্ঞানৰ ফল উলিয়াব পাৰিব। এনেকৈ 30 মিনিট বা 40 মিনিট সময়ত যিখিনি শিকাব সেই মূল বিষয়বস্তুসমূহ আকৌ এবাৰ পুনৰালোচনা কৰিব আৰু পুনৰালোচনা কৰাৰ পিছত যিটো পাঠ সেইদিন শিকাব সেই পাঠটোৰ ওপৰত ভিত্তি কৰি গৃহকৰ্ম হিচাপে কেইটামান প্ৰশ্ন লিখিবলৈ দিব। ছাত্ৰ ছাত্ৰীসকলে এই প্ৰশ্নসমূহ লিখি ল'ব গৃহকৰ্ম কৰিবৰ বাবে। আৰু সদায় মনত ৰাখিব লাগে যে গৃহকৰ্মৰ বাবে আমি যিখিনি প্ৰশ্ন দিওঁ সেইখিনি কেতিয়াও অতি চমু প্ৰশ্ন হ'ব নালাগে। সদায় 2 বা 3 নম্বৰ দিব পৰাকৈ গৃহকৰ্ম দিব লাগে। শ্ৰেণী অনুযায়ী সপ্তম অষ্টম শ্ৰেণীত 5 নম্বৰ বা তেনেকুৱা দীঘলীয়া প্ৰশ্নও লিখিবলৈ দিব পাৰে। এতিয়া এইখিনিয়ে হৈছে আমাৰ মূল উপাদান, এটা পাঠ পৰিকল্পনাৰ মূল উপাদানসমূহ হৈছে তথ্যৰ চিনাক্তকৰণ। তথ্যৰ চিনাক্তকৰণত আমি আমাৰ ছাত্ৰজন বা ছাত্ৰীগৰাকীৰ বিষয়ে, স্কুলখনৰ বিষয়ে, আমি পঢ়ুৱাবলগীয়া বিষয়টোৰ বিষয়ে, সেই বিষয়টো কোনখন কিতাপৰ পৰা লোৱা হৈছে, সেই পাঠ্যপুথিখনৰ নাম, সেইখন কোনে লিখা, সেই গোটেইসমূহ তথ্য ইয়াত দিব লাগে। তাৰপিছত লিখিব লাগে সাধাৰণ শিক্ষণীয় উদ্দেশ্য, যিটো সদায় বিষয়টো শিক্ষণৰ উদ্দেশ্যৰ লগত জড়িত কৰি লিখিব লাগে। ইয়াতে বিষয়বস্তু বা পাঠৰ ওপৰত গুৰুত্ব দিয়া নহয়। যেনে সমাজ অধ্যয়নৰ বিষয়টো যদি আমি উদাহৰণ হিচাপে লওঁ, যে সমাজ অধ্যয়নটো কিয় শিকিব লাগে, সমাজ অধ্যয়ন শিকিলে ছাত্ৰ ছাত্ৰীসকলে সমাজৰ বিষয়ে জানিব পাৰিব, সেইটো এটা বিশেষ শিক্ষণীয় উদ্দেশ্য। তাৰোপৰি সমাজ বিজ্ঞান শিকিলে ছাত্ৰ ছাত্ৰীসকলে মানুহ আৰু পৰিৱেশৰ মাজত যি সম্পৰ্ক, এটাৰ লগত আনটো কেনেকৈ জড়িত হৈ আছে সেই বিষয়ে বুজিব পাৰিব। এতিয়া আমি তেনেহ'লে লিখিব লাগিব সমাজ অধ্যয়নৰ আন এটা সাধাৰণ শিক্ষণীয় উদ্দেশ্য হিচাপে আমি লিখিব পাৰোঁ যে ছাত্ৰ ছাত্ৰীসকলে মানুহ আৰু পৰিৱেশৰ মাজৰ সম্পৰ্কৰ বিষয়ে বুজিব পাৰিব বা সমাজ সেৱাৰ মনোভাৱ গঢ়ি তুলিব। এইদৰে আমি সাধাৰণ শিক্ষণীয় উদ্দেশ্যবিলাক লিখিব লাগে। ঠিক তেনেকৈ যদি গণিতৰ শ্ৰেণী হয় তেনেহ'লে গণিত শিক্ষানো কিয় শিকিব লাগে, যে ছাত্ৰ ছাত্ৰীসকলে অংকৰ জ্ঞান লভিব বা ছাত্ৰ ছাত্ৰীসকলে অংকৰ বিভিন্ন ফৰ্মুলাবিলাক নিজৰ দৈনন্দিন জীৱনত প্ৰয়োগ কৰিবলৈ শিকিব। এইটো হৈছে অংক শিকোৱাৰ সাধাৰণ উদ্দেশ্য। গতিকে সাধাৰণ শিক্ষণীয় উদ্দেশ্যবিলাক সদায় বিষয়টো শিকণৰ উদ্দেশ্যৰ লগতহে জড়িত কৰি লিখোঁ। ইয়াৰ পিছত শিক্ষণীয় সঁজুলি, মই কৈছোৱেই যে শিক্ষণীয় সঁজুলিবিলাক দুটা ভাগত ভাগ কৰা হৈছে। এটা হৈছে সাধাৰণ শিক্ষণীয় সঁজুলি, যিসমূহ সঁজুলি সকলো শিক্ষক শিক্ষয়িত্ৰীয়ে ব্যৱহাৰ কৰে বা ব্যৱহাৰ কৰাৰ প্ৰয়োজন হয়, যেনে ব্লেকবোৰ্ডখন, ডাষ্টাৰটো, পইণ্টাৰডাল, পাঠ্যপুথি, এইখন সকলো শিক্ষক শিক্ষয়িত্ৰীয়ে ব্যৱহাৰ কৰে।
আনহাতে বিশেষ শিক্ষণীয় সঁজুলি বিষয়বস্তু ভেদে পাঠভেদে আৰু ছাত্ৰ ছাত্ৰীৰ বয়সৰ ভেদে বেলেগ বেলেগ হয়। এজন দক্ষ শিক্ষকে এই বিষয়বস্তুৰ ওপৰত ভিত্তি কৰি এটা ধুনীয়া শিক্ষণীয় সঁজুলি যুগুত কৰিব পাৰে, প্ৰস্তুত কৰিব পাৰে আৰু সেইসমূহ ধুনীয়াকৈ শ্ৰেণীকোঠাত উপস্থাপন কৰিব পাৰে পাঠ পৰিকল্পনাৰ যোগেদি। ইয়াৰ পিছতে পাঠ পৰিকল্পনাৰ স্তৰসমূহ হৈছে প্ৰস্তাৱনা, য'ত পূৰ্বজ্ঞান পৰীক্ষা কৰা হয় আৰু পাঠ ঘোষণা কৰা হয়। আৰু এই প্ৰস্তাৱনা স্তৰত শিক্ষকজনে শ্ৰেণীকোঠাত প্ৰৱেশ কৰাৰ পৰা প্ৰশ্নৰ অৱতাৰণা কৰি ছাত্ৰ ছাত্ৰীৰ মনোযোগ আকৰ্ষণ কৰি তাৰ পিছত পাঠ ঘোষণা কৰি পাঠটোৰ নাম ব্লেকবোৰ্ডত লিখি দিয়ালৈকে সামৰি লোৱা হয়। ইয়াৰ পিছতে আহে আমাৰ উপস্থাপন স্তৰ, আৰু এই উপস্থাপন স্তৰত আমি কিছুমান ভাগ কৰোঁ। তাতে শিক্ষণীয় বিষয়বস্তু থাকে, বিশেষ উদ্দেশ্য থাকে, শিক্ষকৰ কাৰ্য থাকে, ছাত্ৰ ছাত্ৰীৰ কাৰ্য থাকে আৰু আকাংক্ষিত জ্ঞানৰ ফল উলিওৱা হয়। এই উপস্থাপন স্তৰত শিক্ষণীয় বিষয়বস্তু এটা বাছি লোৱাৰ পিছত সেই শিক্ষণীয় বস্তুটো শিকাবৰ বাবে বিশেষ উদ্দেশ্যটো স্পষ্ট কৰি লোৱাৰ পিছত শিক্ষকৰ কাৰ্য হিচাপে সেই শিক্ষণীয় বিষয়টোৰ ওপৰত ব্যাখ্যা কৰাটো, সেই ব্যাখ্যা কৰিবলৈ যিসমূহ শিক্ষণীয় সঁজুলি ব্যৱহাৰ কৰিব সেইখিনি বিষয়ে স্পষ্টকৈ উল্লেখ কৰিব লাগে। ধৰক শিক্ষণীয় বিষয়বস্তুটো হৈছে পৰিৱেশৰ ভাগসমূহ। এতিয়া শিক্ষণীয় বিষয়বস্তু যেতিয়া পৰিৱেশৰ ভাগসমূহ বুলি লোৱা হ'ব তেতিয়া বিশেষ উদ্দেশ্য হ'ব যে ছাত্ৰ ছাত্ৰীসকলক পৰিৱেশৰ বিভিন্ন ভাগসমূহৰ লগত চিনাক্ত কৰি দিয়া। আৰু তাৰে শিক্ষকৰ কাৰ্যত হ'ব তেনেহ'লে যে শিক্ষকজনে পৰিৱেশৰ বিভিন্ন ভাগসমূহৰ বিষয়ে ব্যাখ্যা কৰি দিব আৰু তাৰ কাৰণে প্ৰয়োজনীয় এখন তালিকা ছাত্ৰ ছাত্ৰীসকলৰ আগত দাঙি ধৰিব, য'ত মানৱসৃষ্ট পৰিৱেশ আৰু প্ৰাকৃতিক পৰিৱেশৰ ফটো সম্বলিত তথ্য থাকিব। তাৰোপৰি শিক্ষকজনে আমাৰ চাৰিওফালৰ বাহিৰৰ পৰিৱেশ দেখুৱাইও উদাহৰণ দি বা দেখুৱাই বা উদাহৰণ দি তেওঁলোকক স্পষ্টকৈ ব্যাখ্যা কৰিব পাৰে বা ধুনীয়াকৈ ব্যাখ্যা কৰি দিব পাৰে যে মানৱসৃষ্ট পৰিৱেশনো কোনবোৰ আৰু প্ৰাকৃতিক পৰিৱেশনো কোনবোৰ। গতিকে শিক্ষকৰ কাৰ্যৰ ক্ষেত্ৰত এই গোটেইখিনি বস্তু সামৰি লোৱা হ'ব। ইয়াৰ পিছতে শিক্ষকৰ কাৰ্যৰ ঘৰত আকাংক্ষিত জ্ঞানৰ ফল উলিয়াবৰ বাবে এটা প্ৰশ্ন সুধিম বা প্ৰশ্নৰ অৱতাৰণা কৰিব লাগিব। এই প্ৰশ্নৰ অৱতাৰণা কৰোঁতে আমি এই ব্যাখ্যাখিনিৰ ওপৰত ভিত্তি কৰিয়েই কৰিব লাগিব, যেনে আমি যিহেতু পৰিৱেশৰ ভাগসমূহৰ বিষয়ে বৰ্ণনা কৰিছোঁ, তেওঁলোকক পৰিৱেশৰ ভাগসমূহৰ থকা তথ্য বা চিত্ৰ দেখাইছোঁ, গতিকে আমাৰ প্ৰশ্নটো তাৰ ওপৰত ভিত্তি কৰিয়ে হ'ব লাগিব। বা ধৰক ছাত্ৰ ছাত্ৰীসকলক আমি সুধিব পাৰোঁ যে এতিয়া পৰিৱেশৰ ভাগসমূহৰ বিষয়ে তোমালোকে ক'ব পাৰিবানে, বা ভাগসমূহ কি কি, বা তাৰ উদাহৰণ দিব পাৰিবানে। এনেদৰে আমি শিক্ষকৰ কাৰ্যত সকলোখিনি ধুনীয়াকৈ লিখি দিব লাগে। ইয়াৰ পিছত ছাত্ৰ ছাত্ৰীৰ কাৰ্যত ছাত্ৰ ছাত্ৰীসকলে মনোযোগেৰে শুনিব, তেওঁলোকে প্ৰয়োজনীয় তথ্যসমূহ লিখি ল'ব আৰু শিক্ষকজনক সোধা প্ৰশ্নৰ উত্তৰ দিবলৈ যথোযথ চেষ্টা কৰিব বুলি লিখি দিব লাগে। লগতে প্ৰশ্নটোৰ সৈতে খাপ খোৱাকৈ উত্তৰটো ছাত্ৰ ছাত্ৰীৰ কাৰ্যঘৰত লিখি দিব লাগে। আৰু তেতিয়াহ'লে আকাংক্ষিত জ্ঞানৰ ফলৰ ঘৰত আমি কি লিখিম? আমাৰ শিক্ষণীয় বিষয়বস্তুটো হ'ল যে পৰিৱেশৰ ভাগসমূহ, আৰু আমাৰ বিশেষ উদ্দেশ্যটো হ'ল যে ছাত্ৰ ছাত্ৰীসকলক পৰিৱেশৰ বিভিন্ন ভাগসমূহৰ লগত চিনাকি কৰাই দিয়া। আৰু শিক্ষকৰ কাৰ্যঘৰত আমি ইতিমধ্যে পৰিৱেশৰ ভাগসমূহ সুন্দৰকৈ বৰ্ণনা কৰি দিয়া হৈছে। এতিয়া আকাংক্ষিত জ্ঞানৰ কাৰণে আমি যেতিয়া প্ৰশ্ন সুধিলোঁ যে তোমালোকে এতিয়া পৰিৱেশৰ বিষয়ে আমাক ক'ব পাৰিবানে বা পৰিৱেশৰ ভাগসমূহৰ বিষয়ে আমাক ক'ব পাৰিবানে, তাৰ যথোচিত উত্তৰটো পোৱাৰ পিছত আমাৰ আকাংক্ষিত জ্ঞানৰ ফলৰ ঘৰত আমি লিখিব লাগিব যে ছাত্ৰ ছাত্ৰীসকলে
পৰিৱেশৰ বিভিন্ন ভাগসমূহ চিনাক্তকৰণ কৰিব পাৰিলে। আৰু এইদৰে আমি উপস্থাপন স্তৰত আমি সেইদিনা বা সেই বিশেষ পিৰিয়ডটোত আমি কেইটা শিক্ষণীয় বিষয়বস্তু ল'লোঁ, তাৰ প্ৰত্যেকটোৰে সুন্দৰ বিৱৰণ আৰু কেনেকৈ পঢ়ালোঁ, কি কি সঁজুলি কেতিয়া ব্যৱহাৰ কৰিলোঁ সেইখিনি স্পষ্টকৈ লিখিব লাগে। ঠিক তেনেকৈ সামৰণিটো মূল বিষয়বস্তুসমূহৰ পুনৰালোচনা কৰাৰ লগতে মূল বিষয়বস্তুসমূহ পুনৰ এবাৰ ব্লেকবোৰ্ডত লিখি দিব বা আগতেও যদি লিখা আছিলে তাক পুনৰ এবাৰ আওৰাই ছাত্ৰ ছাত্ৰীসকলক মনোযোগ আকৰ্ষণ কৰাৰ লগতে সেইবিলাক দীৰ্ঘ সময়ৰ কাৰণে মনত ৰাখিব পৰাকৈ তেওঁলোকক আগত দাঙি ধৰিব লাগে।